মহাপুরুষ শ্রীমন্ত শঙ্করদেবর 12 ফুট উচ্চতার প্রতিচ্ছবি অঙ্কন করেছে এগারী যুব চিত্রকরে। গহপুর খোলেংস্থিত গোবিন্দ এলেঙি সত্রর দেওয়ালত অঙ্কন করেছে মহাপুরুষজনার 12 ফুট দৈর্ঘ্যর 10 ফুট প্রস্তর এখন চিত্র। উল্লেখযোগ্য যে লক্ষিমপুর বাইপাসত যুব প্রজন্মর হার্টথ্রব জুবিন গার্গর প্রতিচ্ছবি দেওয়ালত অঙ্কন করে বিশেষ চর্চা লাভ করা নীলিম মহন্তই 3 দিনের ভিতর অঙ্কন করে উলিয়াইছে মহাপুরুষজনার প্রতিচ্ছবি। সবিশেষ জানাব নবজিৎ শইকীয়ায়। নিশ্চয়কৈ মই বৰ্তমান উপস্থিত হৈছোঁ এই গহপুৰৰ ফুলেঙিত আৰু ফুলেঙিত এজন শিল্পীৰ শিল্পীকৰ্ম দেখুৱাবৰ কাৰণে আহি উপস্থিত হৈছোঁহি। মোৰ লগত আছে কেমেৰা পাৰ্চন উৎপল, মই দেখুৱাবলৈ ক'ম। আৰু এইজনে হৈছে নীলিম মহন্ত, আপোনালোকে চিনি পায়। আৰু বিশেষকৈ ভূপেন হাজৰিকাৰ জন্মদিনাখন তেওঁ খানাপাৰাৰ যি অভাৰব্ৰিজত ভূপেন হাজৰিকাৰ ছবি অংকন কৰিছিল, তাৰোপৰি লক্ষীমপুৰৰ বাইপাছত জুবিন গাৰ্গৰ ফটো অংকন কৰিছিল। আৰু সেই নীলিমে এতিয়া বৰ্তমান শংকৰদেৱৰ প্ৰায় 12 ফুট উচ্চতাৰ এখন ফটো অংকন কৰিছে। আৰু বিশেষকৈ ক'ব লাগিব যে যোৱাকালি যিহেতু শংকৰদেৱৰ জন্মোৎসৱ আৰু জন্মোৎসৱক গুৰুজনাৰ প্ৰতি তেখেতে সেৱা জনাই এনেধৰণে অংকন কৰি আছে আমি দেখুৱাই আছোঁ। আৰু সুন্দৰ তেওঁ হাতৰ পৰশত ইতিমধ্যে প্ৰাণ পাই উঠিছে হুবহু শংকৰদেৱ। আৰু যিকোনো যদি 15 নং ৰাষ্ট্ৰীয় ঘাইপথেদি যদি যাত্ৰী যায় তেতিয়াহ'লে এই ফটোখন তেওঁলোকৰ দৃষ্টিগোচৰ হয় আৰু প্ৰত্যেকেই এই ফটোখন চাবৰ কাৰণে আহিছে। আৰু বিশেষকৈ মই পুনৰ কৈ আছোঁ যে ইতিমধ্যে কেবে ঠাইতো তেওঁ যিকোনো ছবি অংকন কৰি ইতিমধ্যে সকলোৱে পৰিচয় লাভ কৰিছে। আৰু মই তেওঁৰ পৰাও জানিব বিচাৰিম কাৰণ পুনৰবাৰ শংকৰদেৱক অংকন কৰিছে, কি মনোভাৱ লৈ অংকন কৰিছে মই সুধিব বিচাৰিছোঁ। কচোন, আগত বহুকেইখন ফটো অংকন কৰিছে, এইবাৰ শংকৰদেৱক কিমান সময় লাগিছে আৰু মনত কি ভাবি কৰিছে? আঁকিবলৈ চেষ্টা কৰিছোঁ, আমাৰ নিজৰে জেগা, নিজৰে সত্ৰ, মামাৰ ঘৰ। ইয়াত উদয়াদিত্য গোস্বামীৰ পৃষ্ঠপোষকতাত তেখেতৰ অনুৰোধত এই জেগাখিনিত এখনি শংকৰদেৱৰ আমাৰ গুৰুজনাৰ চিত্ৰ অংকন কৰিবলৈ কৈছিল তেখেতে, সেইকাৰণে চেষ্টা এটা কৰিছিলোঁ। কিমান সময় লাগিছে? আচলতে একেৰাহে কৰি থকা নাই, মাজতে মই এদিন ড্ৰয়িংটো কৰি থৈ গুচি গ'লোঁ, বেলেগ বেলেগ কামত যাবলগীয়া হ'ল। তাৰপিছত উভতি আহি কালি আকৌ আৰম্ভ কৰিছোঁ, কালি ৰাতি কৰিলোঁ, আজি এতিয়ালৈকে। পূৰ্বতো তুমি অংকন কৰিছা, বহু মানুহে তোমাক চিনিও পাইছে, কি কি ফটো মানুহে নজনাত আৰু অংকন কৰি থোৱা আছে? কি কি বহুত আছে, হাজাৰ হাজাৰ আছে। কেনেকুৱা ধৰণৰ, ক'ত ক'ত আছে? ৰাস্তাই ঘাটে আছে, বিভিন্ন ৰেষ্টুৰেণ্ট, বিভিন্ন অনুষ্ঠান, স্কুল, তেনেকৈ আছে আৰু, বহুত আছে। জুবিন গাৰ্গৰ ফটোখন যে অংকন কৰিছিলে কিমান দিন লাগিছিল? আৰু বৰ্তমান ফটোখনত কিছু দৰ্শকে অলপ পিক পেলোৱাৰ তেনেকুৱা দৃশ্যও আমি দেখিছোঁ, কি ক'ব বিচাৰ? পিক পেলাব নালাগিছিলে, এতিয়ালৈ 3 বাৰ পেলালে, 3 বাৰ কালিও গৈছিলোঁ, কালিও বেলেগ এজনে মুচি থকা দেখি পাইছোঁ, কোনোবাই পেলাই থৈ গৈছে। সেইটো কিবা এটা কৰিব লাগিব, তাত CCTV এটা লগাই দিওঁ বুলি ভাবিছোঁ। আৰু ভূপেন হাজৰিকাই আজি অংকন কৰিছিলে, সেই কেইদিন লাগিছিল? এৰাতি। এই যে চিত্ৰ অঁকা কামটো কেতিয়াৰ পৰা কৰি আছা? আগৰ সৰুৰ পৰা কৰি আছোঁ, সকলো বাদ দি 2011 মানৰ পৰা কৰিছোঁ, বাকী বাদ দি দিছোঁ তেতিয়াৰ পৰা। কেতিয়াবা ৰাতিও ছবি অঁকা বুলি শুনিছোঁ, মনত পৰিলে, তেনেকুৱাও হয় নেকি? ৰাতিয়ে আঁকো, ৰাতি প্ৰায় ৰাতিয়ে হয় কামবোৰ। ৰাজহুৱা স্থানত ৰাতিয়ে গুচি যাওঁ? অঁ, ৰাতিয়ে ভাল, খালী থাকে, অসুবিধা নাথাকে কেনেদৰে। নিশ্চয়কৈ মই পুনৰ দেখুৱাবলৈ কৈছোঁ আৰু